সমাগত স্বাধীনতা দিবস আজাদী কা অমৃত মহোৎসৱ উপলক্ষে উলহ মালহেৰে স্বাধীনতা দিবস পালন কৰিবলৈ সাজু হৈছে সকলো মঙলদৈ আৰক্ষীয়ে কটকটীয়া কৰি তুলিছে নিৰাপত্তা বেষ্টনী দৰং জিলাৰ প্ৰতিটো প্ৰৱেশ দুৱাৰত দুচকীয়া চাৰিচকীয়া সকলো বাহনত তন্ন তন্নকৈ পৰীক্ষা কৰিছে দৰং আৰক্ষীয়ে মঙলদৈৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ব্লক চকত তালাচী চলাইছে যান বাহন আৰক্ষীয়ে শান্তিপূৰ্ণভাৱে স্বাধীনতা দিবস পালন কৰিবলৈ কটকটীয়া কৰি তুলিছে এই তালাচী অভিযান আগবঢ়াম আমাৰ সাংবাদিক নবজ্যোতি মহন্তৰ ৰিপৰ্ট 70 অংক স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ কেইটামান দিন থকাৰ সময়তে দেখিবলৈ পোৱা গৈছে আৰক্ষী সষ্টম হৈছে আৰু 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মঙলদৈ আৰক্ষীয়ে যান বাহনসমূহ তনতনকৈ তালাচী চলাইছে উল্লেখ কৰিব লাগিব যে আলফা স্বাধীনতা ইতিমধ্যে যি এইবাৰ স্বাধীনতা দিৱস বৰ্জনৰ ঘোষণা কৰিছে আৰু যি স্বাধীনতা দিৱসৰ দিনটোত বন্ধৰ ঘোষণা কৰিছে এইবাৰ আলফা স্বাধীনতা তাক লৈ এতিয়া আৰক্ষী বিশেষকৈ সষ্টম হোৱা দেখিবলৈ পোৱা গৈছে কাৰণ চৰমাছে দেখুৱাইছে এয়া মঙলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিখন বাহনৰ তেওঁলোকে আৰক্ষীয়ে বিশেষকৈ এই তালাচী চলাইছে আমি কথাবলৈ যত্ন কৰিম আৰক্ষী বিষয়াগৰাকী আছে আৰু প্ৰথমতে দেখুৱাই দিছোঁ কি ধৰণে আৰক্ষী সষ্টম হৈ উঠিছে যাতে কোনো আপত্তিজনক যাতে সামগ্ৰী লৈ যাব নোৱাৰে তাৰ কাৰণে আৰক্ষী সষ্টম হৈছে তো আমি আগন্তুক স্বাধীনতা দিৱসটো যাতে আমাৰ সকলো ফালৰ পৰা সুৰক্ষিত হৈ যায় সকলোৱে যাতে ভালকৈ উদযাপন কৰিব পাৰে তাৰ কাৰণে আমি আমাৰ ফালৰ যৎপৰতা চেষ্টা কৰিছোঁ যাতে কোনো ধৰণৰ কুটাঘাটৰ বা অপ্ৰীতিকৰ ঘটনা সৃষ্টি নহয় তাৰ কাৰণে সকলো দিশতে আমাৰ চেকিংটো বহোৱা হৈছে আৰু আশা কৰিছোঁ ভালকৈ পাৰ হ'ব স্বাধীনতা আমাৰ জিলাৰ গোটেইকেইটা প্ৰৱেশদ্বাৰতে আমাৰ চেকিং আছে প্ৰৱেশদ্বাৰ বা আমি বিশেষকৈ যাতে একো কুটাঘাটৰ সৃষ্টি হ'ব নোৱাৰে তাৰে বাহনসমূহ যি যিকোনো বস্তু লৈ আহিব পাৰে কিছুমান নানিব লগা বস্তু আহিব পাৰে কিছুমান নিশ্চয়কৈ এয়া আৰক্ষী বিষয়া আৰু উল্লেখ কৰিছোঁ যে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যিধৰণে তালাচী চলাইছে আৰু উল্লেখ কৰিছোঁ যিহেতু স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তেনে সময়তে আৰক্ষী সষ্টম হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ উল্লেখ কৰিছে যে যি আলফা স্বাধীনতা যি এইবাৰ ৰাষ্ট্ৰীয় যি স্বাধীনতা দিৱস সেই স্বাধীনতা দিৱস যি বন্ধৰ ঘোষণা কৰিছে দিনটোত আৰু তেনে সময়তে আৰক্ষী বিশেষকৈ কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে আমি যথেষ্ট লোক আছে আমি কথাটো যত্ন কৰিম প্ৰথমতে অকণমান কথাটো যত্ন কৰিম প্ৰথমতে দেখুৱাই দিছোঁ কাৰণ চৰমে দেখুৱাইছে যে কি ধৰণে এক তালাচী চলাইছে মঙলদৈ এই 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষী কঠোৰ হৈছে তালাচী চলাই দেখিবলৈ নাই এইটো আমি ভালে পাইছোঁ আৰু এই ক্ষেত্ৰত এইটো কোনে ক'ত কি কৰে দিয়াটো নাই সেইটো কাৰণে এইটো তালাচী কৰাটো আমি ভাল পাইছোঁ আৰু এতিয়া সেইটো আমি কি ক'ম আমিতো চৰকাৰৰ লগতে আছোঁ আলফাৰ এইটো আমি সমৰ্থন নকৰোঁ আৰু এনেদৰে স্বাধীনতা দিৱসক লৈ তৎপৰ হৈছে অসম আৰক্ষী ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বাক্সাৰ বাঁহবাৰী উপ আৰক্ষীয়েও কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে আৰক্ষীৰ লগতে অৰ্ধসামৰিক বাহিনীৰ সহযোগত সৰু বৰ সকলো বাহনত তালাচী অভিযান চলাই থকা হৈছে স্বাধীনতা দিৱসৰ সময়ছোৱাত কোনো দুষ্কৃতিকাৰীয়ে যাতে কোনো কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ প্ৰতি এতিয়া তীক্ষ্ণ দৃষ্টি দিছে আৰক্ষীয়ে